প্যালেস্টাইনত পুনৰ নৰসংহাৰ। ইজৰাইলৰ আক্ৰমণত নিহত 40 জন। পুনৰ যুদ্ধ বিভীষিকাই কঁপাই তুলিছে ইজৰাইল আৰু প্যালেস্টাইন। যোৱা 7 অক্টোবৰৰ পৰা চলিছে ইজৰাইল আৰু হামাছৰ মহাৰণ। হামাছক সমূল অংশে ধ্বংস কৰাৰ লক্ষ্যৰে ইজৰাইলে প্যালেস্টাইনত অব্যাহত ৰাখিছে অবিৰত আক্ৰমণ। খন্তেকীয়া কেইটামান যুদ্ধবিৰতি বাতি গাজাত এক মুহূৰ্তৰ বাবে বন্ধ হোৱা নাই গুলী বাৰুদ আৰু বোমাৰ বৰ্জন। যুদ্ধৰ তীব্ৰতা কিছু হাম কাটিছিল যদিও দেওবাৰে পুনৰ ভয়ংকৰ হৈ উঠিছে পৰিৱেশ। ইজৰাইলৰ ৰাজধানী টেল আভিভত দেওবাৰে হামাছে কৰে ভয়ংকৰ ৰকেট আক্ৰমণ। বহু ৰকেটেৰে ইজৰাইলক আক্ৰমণ কৰি হামাছে পৰিস্থিতি পুনৰ উত্তপ্ত কৰি তোলে। হামাছৰ এই আক্ৰমণৰ পিছতে বিগত 8 মাহ ধৰি চলি থকা ইজৰাইল হামাছৰ যুদ্ধই নতুন ৰূপ ধাৰণ কৰিছে। ইজৰাইলৰ ওপৰত প্ৰায় 8 মাহৰ ভিতৰত এয়া আছিল হামাছৰ দ্বিতীয়টো ভয়ংকৰ আক্ৰমণ। মধ্য ইজৰাইলৰ অত্যাধুনিক প্ৰতিৰক্ষা ব্যৱস্থা আইৰণ ডমৰ সহায়ত হামাছৰ বহু ৰকেট আকাশমাৰ্গতে ধ্বংস কৰে। কিন্তু তাৰ পিছতো হামাছে ধাৰাবাহিকভাৱে অব্যাহত ৰাখে ৰকেট আক্ৰমণ। গাজা ষ্ট্ৰীপত ইজৰাইলী সেনাই প্ৰৱেশ কৰি হামাছৰ ৰাজহাড় এক প্ৰকাৰ ভাঙি দিয়া বুলি ভাবিছিল বিশ্বই। কিন্তু তাৰ মাজতে এবাৰ হামাছে আকৌ শক্তিশালী ৰূপত মূৰ দাঙি উঠাটোৱে প্ৰমাণ কৰিলে দেওবাৰৰ আক্ৰমণে। উল্লেখযোগ্য যে দক্ষিণ গাজাৰ ৰাফা চহৰৰ এটা অঞ্চলত শনিবাৰে ইজৰাইলী সেনাই বিমানেৰে আক্ৰমণ কৰি হত্যা কৰিছিল প্ৰায় 40ৰো অধিক লোকক। ইজৰাইলী সেনাৰ এই নৰসংহাৰৰ পিছতে হামাছে ইজৰাইলৰ ৰাজধানী চহৰখনত ৰকেটেৰে ভয়ংকৰ আক্ৰমণ কৰে। ৰাফা চহৰত ইজৰাইলে একাংশ শৰণাৰ্থী শিবিৰত অপ্ৰৰোচিতভাৱে আক্ৰমণ কৰিছিল, য'ত শিশু মহিলাকে ধৰি বহু সাধাৰণ নাগৰিকে আশ্ৰয় গ্ৰহণ কৰি আছে। এই আক্ৰমণত 40ৰো অধিক পেলেষ্টাইনী লোকৰ মৃত্যু। উল্লেখযোগ্য যে ইজিপ্তৰ সীমাত লাগি থকা ৰাফা চহৰৰ আক্ৰমণ নকৰিবলৈ ইজৰাইলক সকীয়াই দিছিল আন্তঃৰাষ্ট্ৰীয় ন্যায় আদালতে। এই নিৰ্দেশৰ দুদিন পিছতে ৰাফাত ইজৰাইলে চলাই আক্ৰমণ। ৰাফা চহৰতে তম্বুৰ তলত শৰণাৰ্থী হিচাপে বাস কৰি আছে গাজাৰ পৰা উচ্ছেদিত লাখ লাখ পেলেষ্টাইনী নাগৰিক। কিন্তু ইজৰাইলৰ দাবী তেওঁলোকে ৰাফাত থকা হামাছৰ এটা ঘাটিতহে আক্ৰমণ চলাইছে। এই আক্ৰমণত হামাছৰ 2 শীৰ্ষ নেতা য়াছিন ৰাবিয়া আৰু খালেদ নাগৰ নিহত হোৱা বুলিও দাবী কৰিছে ইজৰাইলে। ইজৰাইল আৰু হামাছৰ মাজত আৰম্ভ হোৱা এই আক্ৰমণ প্ৰত্যাক্ৰমণৰ পিছতে আন এখন ভয়ংকৰ যুদ্ধৰ আশংকাই দেখা দিছে, কিয়নো লাহে লাহে হামাছৰ বিৰুদ্ধে ইজৰাইলৰ আক্ৰমণৰ চুক কমি আহিছিল যদিও দেওবাৰৰ হামাছৰ আক্ৰমণে ইজৰাইলক পুনৰ বিধ্বংসী কৰি তোলাৰ আশংকা দূৰ কৰিব নোৱাৰে। লগতে এই কথাটোও স্পষ্ট হৈ পৰিছে যে হামাছ এতিয়াও ইজৰাইলৰ বাবে এক বৃহৎ প্ৰত্যাহ্বান হৈ আছে। উল্লেখযোগ্য যে বিগত 8 মাহত ইজৰাইলৰ আক্ৰমণত গাজাত 37,000ৰো অধিক লোকৰ মৃত্যু হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।